वेलकम नेशनल बॉय आदित्य ब्लॉग। दोस्तों आज आप लोगों का एक मेला देखा मेला एक जोहर स्टेडियम एक लज्जा सेफे जोहर स्टेडियम और एक मेला भर जा बोलक तो टिकेट काउंटर दोस्तों के बाद टिकेट टिकेट डायरेक्ट प्राइस लिखे आसे ए टिकेट ए टिकेट लो पे मजा लगे मेलार बाहर दृश्य एक स्टेडियम এখন যখন দেখিছে লাইভ এখন স্টেডিয়াম হয় স্টেডিয়াম জোহার স্টেডিয়াম এতিয়া টিকেট ললো সোমাই যাম বলক সময়ছে মন্দির আহিব লাগিছিল লাইট চাইট এতিয়া ইমান বেছি হোৱা নাই কাৰণ পাঁচটা বজাৰ পৰা মানুহ হ'ব। আমি এতিয়া আজি সোনকালে আহিলোঁ মেলা চাবলৈ দিনত। এয়া দেখিছে এই টিভি আপোনালোকে যে টিভিত দেখি থাকে এইটো পাঁচটাৰ পৰাই মানুহ হ'ব। টিভি দেখা যে চকুটো যে ঘূৰে সেইটো এখন মেলা যদি চাব বিচাৰে এখন চাব এক তাৰিখলৈকে থাকিব এখন মেলা তাৰপৰা যাবগৈ এক তাৰিখলৈকে থাকিব এখন মেলা জোহৰ ষ্টেডিয়াম ওচৰতে বহিছে এখন মেলা বিভিন্ন আচাৰ হৈছে বিভিন্ন আচাৰ আছে ইয়াত আইটেম ওৱান আইটেম লোৱেষ্ট 250 গ্ৰাম ৰেষ্ট 100 মেলা বুলি ভাবে গম পাই বিভিন্ন বস্তু পাই ইয়াত এনে বিভিন্ন আইটেমৰ আছে পাব ইয়াত মাহে নাই বাৰু পাঁচটাৰ পৰা হ'ব মানুহ আৰু টিকেটো কম আমাৰ 10 টকীয়া টিকেট গতিকে মন মঞ্জৰ বাবে আহিব পাৰে মেলালৈ ফিক্স ৰেট লুইছ অন আইটেম 250 গ্ৰাম খান্দি Thank you.
আপনার কাছে ওয়ালেট যদি না নেয় ইয়াত গুগল পে আছে, আপনাকে ইয়াত গুগল পে কই পাইব, ওয়ালেট যদি না নেয় আপনাকে ভালকে সব সুবিধা দিয়ে আছে। বাহিরে বেলেগ বেলেগ বস্তু বনাইছে, বিভিন্ন মিঠাই আছে ইয়াত। সেইবিলাক মিঠাই কালো দিয়া পেকিং কৰিছে মিঠাই, মিঠাই বনাইছে। মিঠাই কি কি মিঠাই দিওঁ, এইটো কি মিঠাই, বুনিয়া, ও বুনিয়া, বুনিয়া বুনিয়াৰ লগত বিভিন্ন মিঠাই আছে এইখন মেলা। ৰাতি আহিলে আপোনালোকে বিভিন্ন বস্তু পাৰিব ইয়াত মেলাত, ৱেলকাম জনাইছে। আৰু বাহিৰতে টিকেট কাউণ্টাৰ কৈছে বস্তু কে টিকেট আনন্দ মেলা। ইয়ালে চাৰিটা পাঁচটাত আহিলে ধুনীয়া দৃশ্য উপভোগ কৰিব পাৰিব লাইটিঙৰ লগতে। আৰু এখন দেখি গম, মই কৈছিলোঁৱেই যোৰহাট ষ্টেডিয়াম, আৰু যোৰহাট ষ্টেডিয়ামৰ ওচৰতে এখন মেলা বহিছে। মেলা চালোঁ, এখন মেলা বাহিৰৰ দৃশ্য এয়া মেলা। গতিকে ভিডিঅ' কেনেকুৱা পালে কমেণ্ট কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।